আজি দৰতি শিল্পী জয়ন্ত হাজৰিকাৰ উপজাতিন চমু জীৱনকালতে অসমীয়া সংগীত জগতলৈ উল্লেখনীয় অৱদান আগবঢ়াই গৈছে এগৰাকী শিল্পীয়ে 1943 চনৰ 20 ছেপ্টেম্বৰত জন্ম হৈছিল আজন্ম শিল্পী জয়ন্ত হাজৰিকাৰ পশ্চিমীয়া সংগীতৰ ধাৰাৰ সৈতে অসমীয়া সাংগীতিক ধাৰাৰ সংমিশ্ৰণ ঘটোৱা প্ৰথমগৰাকী শিল্পী জয়ন্ত হাজৰিকা জ্যেষ্ঠ ভাতৃ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ পদাংক অনুসৰণ কৰি অসমীয়া সংগীতৰ প্ৰবাহমান ধাৰাটোক অধিক গতিশীল কৰিছিল এগৰাকী দৰতি শিল্পীয়ে 1963 চনত নেপথ্য কণ্ঠশিল্পী হিচাপে সংগীতৰ ক্ষেত্ৰখনত যাত্ৰা আৰম্ভ কৰিছিল জয়ন্ত হাজৰিকাই লতিঘটি আৰু চিকমিক বিজুলী ছবিত সহকাৰী সংগীত পৰিচালক হিচাপে কাম কৰাৰ উপৰিও সৰু চৰিত্ৰটো অভিনয় কৰিছিল শিল্পীগৰাকীয়ে 34 বছৰীয়া যি চমু জীৱনকালত অসমীয়া কৃষ্টিৰ প্ৰথাৰখন চহকী কৰি থৈ গ'ল জয়ন্ত হাজৰিকাই 1977 চনৰ 15 অক্টোবৰত মৃত্যু হয় এগৰাকী দৰতি শিল্পী আজি মই নিজকে সৌভাগ্যবান বুলি ভাবিছোঁ কাৰণ এনেকুৱা তেখেতৰ চৰণত যে আজি মই বন্দী প্ৰজ্বলন আৰু একাজুলি যে মই পুষ্পাঞ্জলি দিবলৈ পাইছোঁ মই নিজকে ধন্যবাদ এজন ধন্য বুলি ভাবিছোঁ যেতিয়াৰ পৰা মই গান বুজি পোৱা হৈছিলোঁ তেতিয়াৰ পৰা আজিলৈকে মই তেওঁক ভাল পাই আছোঁ আৰু মোৰ জীৱনৰ অনুভূতিবিলাক তেওঁৰ গানত মই বিচাৰি পাওঁ আজি বুলি নহয় আজি 47 বছৰে উপস্থিত হৈ আছোঁ পিছে উদ্যানটো হৈছে 13 চনৰ পৰা তাৰ আগতে ঘৰতে কৰিছিলোঁ এতিয়া সকলোকে মই ইয়াতেই লগ পাওঁ আৰু সকলো নিজাববীয়াকৈ আহে কাকো মই এনেকৈ নিমন্ত্ৰণ জনাব লগা নহয় তেখেতসকলে জয়ন্ত হাজৰিকাদেৱক ভাল পায় মই গম পাওঁ সন্মান কৰে গতিকে সকলোৱে আহে ইয়াতে চৰকাৰৰ এটা ধন্যবাদৰ পাত্ৰ তেওঁলোক কাৰণ ইয়াতে এটা প্ৰতিমূৰ্তি স্থাপন হ'ল ৰাণাদ্দা আমাৰ আটাইৰে চেনেহৰ ৰাণাদ্দাৰ আজি উপজাদিন আমি সকলোৱে ইয়াত একত্ৰিত হৈছোঁ ৰাণাদ্দাক সোঁৱৰিবলৈ সুৰকাৰ মিঠা কণ্ঠৰ গোটেই অসমখন মিঠাৰে যিগৰাকী যাৰ সুৰেৰে ডুবাই গ'ল সেইগৰাকী ব্যক্তিৰ আজি উপজাদিন চানমাৰীৰ এইখিনি জেগাতে আমি তেখেতক সোঁৱৰি